গুড মৰ্ণিং, মেৰি খ্ৰীষ্টমাছ। আৰু একেবাৰে ৰাতিপুৱা 5টা বজাতে আহিলোঁ চাৰ্চলৈ। তাৰমানে কি হয়, আজি ৰাতিপুৱা যিসকলে মৰ্ণিং ৱাক কৰিবলৈ আহে, আমাৰ চাৰ্চৰ লোকেশ্যনটো জানেই সকলোৱে, ইমান ধুনীয়া জেগাত আছে বৰপুখুৰী পাৰত। আৰু সেইটো কাৰণে আমি ইয়াত আহিলোঁ ৰাতিপুৱা যিসকল মৰ্ণিং ৱাক কৰিবলৈ আহে তেওঁলোকক ফাৰ্ষ্ট খ্ৰীষ্টমাছ উইচ কৰিবৰ কাৰণে। আৰু কৰি থকা হৈছে বলক চান্তা ক্লজ, ৰাতিপুৱা আহি গৈছে চান্তা ক্লজ। ডিসেম্বর ইভিনিং টাইম, সব মানুষ, সব কেনেকুয়া মানুষ, মেলা নিচিনা হয়েছে। মেরি খ্রিসমাস, সব না মানুষ, সব কেনেকুয়া মানুষ। আৰু মোৰ গেষ্ট আহি গ'ল, আমাৰ নিধি আহি গ'ল, মেৰি খ্ৰীষ্টমাছ। আৰু এইফালে আমাৰ বোৱাৰী আহিছে। গীত গান চলি আছে, কাৰণ বহুত বেলেগ মানুহ আহিছে, এনেইনো কেনেকৈ গুচি যাব। সেইকাৰণে আমি এটা কাৰ্যসূচী ৰখা হৈছে, গীত গান চলি আছে খ্ৰীষ্টমাছৰ। এইফালে আমাৰ হেমন্তই কাম কৰিছে, কাৰো গাত তেজ নাই, চব হালধীয়া হালধীয়া লাগিছে। আৰু এতিয়া প্ৰায় সময় হৈ গ'ল, 9টা বাজিব হৈছে, সকলোৱে ভোক লাগিছে, চেহেৰাবিলাক দেখিছে অৱস্থা, সবৰে অৱস্থাবিলাক ভাল নহয়। চবে আমি চেল্ফি মাৰি আছোঁ, তাৰমানে আমি চেল্ফি মাৰি আছোঁ। আজি মানে খ্ৰীষ্টমাছ আমি খতম হৈছে যে, তাৰমানে আমি সকলোৱে মানে চেল্ফি মাৰিছোঁ আৰু। আৰু তাৰপিছত আমি মানে ঘৰলৈ যাম আৰু, ভাত চাত খামে আৰু। গুড মৰ্ণিং গাইজ। আৰু যিহেতু যোৱাকালি মানে ইমানেই ভাগৰ লাগিলে, আৰু ৰাতি মানে কি হ'ল, যেন তেন আহি আৰু ভাতকেইটা খাই শুলোঁ আৰু। আৰু সেইটো কাৰণে ভিডিঅ'টো এণ্ড কৰিব থাকি গ'ল। গতিকে যদি এই ভিডিঅ'টো চাই ভাল লাগিলে, চেনেলটো ছাবস্ক্ৰাইব কৰিব, যদি প্ৰথমবাৰে চাই আছে মানে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আকৌ লগ পাম এটা নতুন ভিডিঅ' লৈ। আজি দিনটো সকলোৰে কাৰণে শুভ হওক।